नमस्कार बंधु बान्धवी दीपिका किचेन और अन्य भिडिओ आपनलोक पुनः आदरणी जानालो आज आपनलोकर मासर टिबर सुंदर रेसिपी लई आहिलो आशा करूँ आपनलोके रेसिपीटो चाई भाल पाबो आरु जदि भाल पाय तेंते भिडिओटो लाइक करिबो समय हले कमेंट करिबो आरु जे हकल मोर चेनेलत नतुन हय एतियालोके चेनेलटो सबस्क्राइब करि लुआ नाय तेनलोके चेनेलटो सबस्क्राइब करि लबो आरु काखते थका बेल आइकनटो प्रेस करि अन करि थबो तेतिया हे मोर आहिबोलगिया भिडिओर नोटिफिकेशन हम आपनलोके पोन प्रथमे पाइ थाकिबो तेंते आहकसुन टेंगेसी टेंगारे मासर रेसिपीटो केनेके बनालो चाइलो यार बाबे टेंगेसी टेंगाखिनि भालकै धुइ पखालि होरो होरो कय काटि लबो तार पिसत मिक्सिंग जार एटा दि दिबो आरो अलप पानी दि सुन्दर पेस्ट बनाय लबो एतिया पेस्टखिनि बाटि एटा तुलियै लबो आरो तार जेखिनि आ सेखिनि गुसाय पेलाबो आरो तार पिसत तार रखखिनि लै लबो केराहि एटा गरम हबलै दि तात होरो होर तेल दि दिबो आरो निमख हालदि हानि लवा मास्क केपिस रङसुवाके ভাজি লব মাছকেইপিচ ভজা হৈছে এতিয়া মাছকেইপিচ থাল এখনত উলিয়াই ৰাখিব সেই তেলখিনিতে শুকান জলকীয়া পাঁচফোৰণ আৰু সৰিয়হ আধা চামুচ দি দিব আৰু বনাই লোৱা টেঙেচি টেঙাৰ পানীখিনি দি দিব লাগিব সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি দিব তাৰপিছত ভালকৈ মিহলাই লব এতিয়া তাত পিঠাগুড়ি ডাঙৰ চামুচেৰে এচামুচ গুলি দি দিব আপোনালোকে ইচ্ছা কৰিলে আলুও দিব পাৰে কিন্তু মই আলু দিয়া নাই আলুৰ সলনি পিঠাগুড়ি ব্যৱহাৰ কৰিছোঁ জোলখন যেতিয়া উতলি উতলি ঘন হৈ আহিব তেতিয়া ভাজি ৰখা মাছকেইপিচ দি দিব মাছকেইপিচ দিয়াৰ পিছত পুনৰ আঞ্জাখন দুইৰ পৰা তিনি মিনিটমান উতলাব লাগিব দুই তিনি মিনিট ভালকৈ উতলাৰ পিছত আঞ্জাখন ৰেডি হৈ যাব কেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে গৰমে এই আঞ্জাখন আপোনালোকে ভাতৰ লগত পৰিৱেশন কৰিব মোৰ এই টেঙেচি টেঙাৰে ৰন্ধা মাছৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পালে তেন্তে ভিডিঅ'টোত লাইক কৰিব সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাব পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম আজিলৈকে আহিলোঁ ধন্যবাদ।